পঞ্চায়ত নিৰ্বাচনত ৰাজনীতি নচলিব এতিয়াৰে পৰা কোনো ৰাজনৈতিক চিহ্ন নাথাকিব পঞ্চায়ত নিৰ্বাচনত তৃণমূল পৰ্যায়ৰ শাসনৰ অতি গুৰুত্বপূৰ্ণ পঞ্চায়ত ব্যৱস্থাত ৰাজনৈতিক ব্যৱস্থা নাথাকিব কোনো ৰাজনৈতিক দলৰ চিহ্ন কোনো ৰাজনৈতিক দলৰ বেনাৰত পঞ্চায়ত সদস্যৰ নিৰ্বাচন নহ'ব অসম চৰকাৰে চলিত বিধানসভাৰ শৰৎকালীন অধিৱেশনত উত্থাপন কৰিছে পঞ্চায়ত নিৰ্বাচন আইনৰ সংশোধনী বিধেয়ক এই বিধেয়ক গৃহীত হলে পঞ্চায়ত নিৰ্বাচনত ব্যাপক পৰিৱৰ্তন হ'ব এই বিধেয়কখনত কি কি পৰিৱৰ্তনৰ ব্যৱস্থা কৰিছে ৰাজ্য চৰকাৰে ইয়াৰ আটাইতকৈ গুৰুত্বপূৰ্ণ পৰিৱৰ্তনটো হৈছে যে পঞ্চায়ত নিৰ্বাচনত যিসকল ৱাৰ্ড মেম্বাৰৰ নিৰ্বাচন হয় সেই নিৰ্বাচনত ৱাৰ্ড মেম্বাৰসকলে কোনো ৰাজনৈতিক দলৰ বেনাৰত নাইবা কোনো ৰাজনৈতিক দলৰ প্ৰতীক চিহ্নত নিৰ্বাচন খেলিব নোৱাৰিব এতিয়াৰে পৰা পঞ্চায়ত নিৰ্বাচনৰ ৱাৰ্ড মেম্বাৰসকলে যিকোনো ক্ষেত্ৰৰ পৰা যিকোনো লোকে সেই ৰাজনৈতিকেই হওক বা তেওঁ অৰাজনৈতিকেই হওক পঞ্চায়ত নিৰ্বাচনৰ ৱাৰ্ড মেম্বাৰৰ কাৰণে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব আৰু তেওঁ নিজৰ ইচ্ছামতে যিকোনো ধৰণৰ প্ৰতীক চিহ্ন এটা লৈ নাইবা কেৱল নিজৰ ব্যক্তিগত পৰিচয়েৰে পঞ্চায়ত নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰিব ৱাৰ্ড মেম্বাৰসকলৰ নিৰ্বাচনত কিয় ৰাজনৈতিক বেকগ্ৰাউণ্ডটো ত্যাগ কৰিব বিচাৰিছে ৰাজ্য চৰকাৰে ইয়াৰ কাৰণ হৈছে গাঁও এখনত বা অঞ্চল এটাত এনেকুৱা বিভিন্ন অৰাজনৈতিক বেকগ্ৰাউণ্ডৰ লোক থাকে যিসকলক ৰাইজে তেওঁলোকৰ প্ৰতিনিধি হোৱাটো বিচাৰে কিন্তু যিহেতু তেওঁলোকৰ কোনো ৰাজনৈতিক এফিলিয়েশ্যন নাথাকে সেইকাৰণে তেওঁলোকে পঞ্চায়ত নিৰ্বাচনত অৱতীৰ্ণ হ'ব নোৱাৰে এজন ধৰি লওক শিক্ষক নাইবা এজন অৱসৰপ্ৰাপ্ত কৰ্মচাৰী এজন অৱসৰপ্ৰাপ্ত চাকৰিয়াল যিকোনো ব্যক্তি আহি এতিয়া পঞ্চায়ত নিৰ্বাচন খেলিব পাৰিব ৱাৰ্ড মেম্বাৰৰ কাৰণে প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব সকলোৰে কাৰণে এই ব্যৱস্থাটো যাতে মুক্ত হৈ থাকে আৰু কেৱল ৰাজনৈতিক দলেই যে নিৰ্বাচন খেলিব পাৰে এনেকুৱা যাতে নহয় এটা তৃণমূল পৰ্যায়ত গণতান্ত্ৰিক ভেটিটো যাতে শক্তিশালী হয় তৃণমূল পৰ্যায়ত যাতে জনতাৰ পৰা প্ৰতিনিধিত্ব এটা স্থায়ী আৰু প্ৰভাৱশালী এটা প্ৰতিনিধিত্ব হয় জনতাই বিচৰা ধৰণে এক প্ৰতিনিধি লাভ কৰে এই গোটেই কথাখিনি কৰাৰ কাৰণেই এই ব্যৱস্থাটো সলনি কৰাৰ পোষকতা কৰিছে চৰকাৰে এই বিধেয়কখন গৃহীত হ'লে এতিয়া মই নাইবা আপুনি ইচ্ছা কৰিলে পঞ্চায়ত নিৰ্বাচনত অৱতীৰ্ণ হ'ব পাৰে ইয়াৰ বাবে আপোনাক কোনো দলৰ প্ৰতিনিধি হোৱাৰ দৰকাৰ নাই কোনো দলৰ প্ৰতীক চিহ্নৰ দৰকাৰ নাই ইয়াৰ লগতে এটা গুৰুত্বপূৰ্ণ কথা হৈছে গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতিৰ নিৰ্বাচন আগৰ ব্যৱস্থাত গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতিৰ কাৰণেও ভোটদান কৰিব লগা হৈছিল পৃথককৈ গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতিৰ বাবে প্ৰাৰ্থিত্ব দিয়া হৈছিল আৰু তেওঁলোকৰ কাৰণে ভোটদান কৰা হৈছিল কিন্তু এতিয়াৰ পৰা গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতিৰ কাৰণে পৃথককৈ ভোটদান কৰা নহয় ভোটগ্ৰহণ কৰা নহয় একোটা গাঁও পঞ্চায়তত একোটা এলেকাত যি দহজন ৱাৰ্ড মেম্বাৰ নিৰ্বাচন হ'ব সেই দহজন ৱাৰ্ড মেম্বাৰৰ পৰাই এতিয়া নতুনকৈ এজন সভাপতি আৰু উপসভাপতি নিৰ্বাচন কৰা হ'ব ইয়াৰ অৰ্থটো হৈছে প্ৰত্যক্ষ নিৰ্বাচনৰ পৰিৱৰ্তে এতিয়া পৰোক্ষভাৱে গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতি নিৰ্বাচন কৰা হ'ব নিৰ্বাচিত দহজন সদস্যৰ পৰা উপসভাপতি আৰু সভাপতি বাছনি কৰা হ'ব এই নিয়ম কিয় কৰা হৈছে সাধাৰণতে দেখা যায় যে যদিহে সভাপতিজন এটা বিশেষ ৰাজনৈতিক দলৰ হয় তেতিয়াহ'লে কেইমাহমান পিছতেই বা কেইদিনমান পিছতেই কি হয় বাকী দহজন সদস্যৰ পাঁচ ছয়জনমানে যদি তেওঁৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনে তেতিয়াহ'লে সভাপতিজনে পদত্যাগ কৰিবলৈ বাধ্য হয় এনে ক্ষেত্ৰত পঞ্চায়ত ব্যৱস্থাটো চলাই ৰখাত বহুত সমস্যা হয় সেইকাৰণে এই ব্যৱস্থাটো যাতে নহয় সেইকাৰণে গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতিজনৰ বেকগ্ৰাউণ্ডটো অৰাজনৈতিক হিচাপে ৰখাৰ চেষ্টা কৰা হৈছে আৰু ৱাৰ্ড মেম্বাৰ দহজনৰ পৰাই পৰোক্ষভাৱে সভাপতি আৰু উপসভাপতি নিৰ্বাচনৰ ব্যৱস্থা কৰা হৈছে একেদৰে জিলা পৰিষদ আৰু আঞ্চলিক পঞ্চায়তৰ ক্ষেত্ৰতো কেইটামান নতুন প্ৰস্তাৱ দিয়া হৈছে জিলা পৰিষদৰ ক্ষেত্ৰতো আপোনাৰ দেখা গৈছে আঢ়ৈ বছৰলৈ কোনেও জিলা পৰিষদৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনিব নোৱাৰিব আৰু পৰৱৰ্তী আঢ়ৈ বছৰতো দুটা মাত্ৰ অনাস্থা প্ৰস্তাৱ আনিব পাৰিব জিলা পৰিষদবোৰতো সাধাৰণতে দেখা যায় যে অনাস্থা প্ৰস্তাৱ অনাৰ কাৰণে খুব কম সময়তে পৰিষদবোৰ ভংগ কৰি দিব লগা হয়
আৰু পৰিষদৰ সভাপতি নিৰ্বাচনক লৈ ৰাজনৈতিক দলৰ মাজত যি ধৰণৰ অৰিয়াউৰি হৈ থাকে সেই কাৰণে সুস্থিৰতা এটা অনাৰ কাৰণে পৰিষদত এই ব্যৱস্থাটো কৰা হৈছে লক্ষণীয় যে গাঁও পঞ্চায়তৰ সভাপতি আৰু উপসভাপতি বা ৱাৰ্ড মেম্বাৰৰ নিৰ্বাচনত যদিও ৰাজনৈতিক দলৰ প্ৰতীক নাথাকে বা ৰাজনৈতিক বেকগ্ৰাউণ্ড নহ'লেও হ'ব কিন্তু জিলা পৰিষদ আৰু আঞ্চলিক পঞ্চায়তৰ নিৰ্বাচনত ৰাজনৈতিক প্ৰতীক থাকিব পাৰে ৰাজনৈতিক দলৰ প্ৰতিনিধিহে আহে এই নিৰ্বাচনত জিলা পৰিষদ আৰু আঞ্চলিক পঞ্চায়তৰ নিৰ্বাচনত প্ৰতিনিধিত্ব কৰিব পাৰিব জিলা পৰিষদ আৰু আঞ্চলিক পঞ্চায়ত যাতে স্থিৰভাৱে চলি থাকে তাৰ কাৰণে এতিয়াৰ পৰা জিলা পৰিষদতো দলত্যাগ বিৰোধী আইন প্ৰযোজ্য কৰা হ'ব দলত্যাগ বিৰোধী আইনৰ অধীনত যদি 50% কম সদস্যই এটা দলৰ পৰা আন এটা দললৈ যায় তেতিয়াহ'লে সেই নিৰ্বাচিত প্ৰতিনিধিসকলক সদস্যসকলক অযোগ্য ঘোষণা কৰা হ'ব পঞ্চায়ত ব্যৱস্থাটো শক্তিশালী কৰাৰ স্বাৰ্থতে ৰাজ্য চৰকাৰে পঞ্চায়ত আইনখনত সংশোধনীৰ এইসমূহ প্ৰস্তাৱ দিছে এই আইনখন বিধানসভাৰ চলিত অধিৱেশনতে গৃহীত হোৱাৰ সম্ভাৱনা আছে আৰু গৃহীত হ'লে কেইবাটাও যুগান্তকাৰী পৰিৱৰ্তন আহিব পঞ্চায়ত নিৰ্বাচনত অনাগত পঞ্চায়ত নিৰ্বাচনত ইয়াৰ সুদূৰপ্ৰসাৰী প্ৰভাৱ পৰিব আৰু এটা খুব গুৰুত্বপূৰ্ণ প্ৰসংগ খুব গুৰুত্বপূৰ্ণ বিধান এই বিধেয়কখনত প্ৰস্তাৱ কৰা হৈছে সেয়া হৈছে পঞ্চায়তৰ প্ৰতিনিধিৰ বয়স পঞ্চায়তৰ প্ৰতিনিধিয়ে যদি বয়স উলংঘা কৰে বয়সৰ যি আইনী ব্যৱস্থা আছে সেয়া যদি উলংঘা কৰে তেনেহ'লে নিৰ্বাচনৰ পিছতো সেই প্ৰতিনিধিজনৰ প্ৰতিনিধিত্ব অযোগ্য ঘোষণা কৰা হ'ব বাতিল হ'ব আৰু এটা অতি গুৰুত্বপূৰ্ণ কথা হৈছে পঞ্চায়ত সমষ্টিসমূহৰো পুনৰ্গঠন কৰা হ'ব এই পুনৰ্গঠনৰ বাবে ইতিমধ্যে কমিটি গঠন কৰি দিয়া হৈছে তেওঁলোকে জিলাৰ শ্ৰেণী বিভাজন অনুসৰি পঞ্চায়তসমূহৰ পুনৰ্গঠন কৰিব জিলাসমূহত জনসংখ্যাৰ ঘনত্ব অনুসৰি জিলাসমূহৰ শ্ৰেণী বিভাজন কৰা হ'ব আৰু সেই অনুসৰি পঞ্চায়তসমূহ পুনৰ্গঠন কৰা হ'ব পঞ্চায়তৰ নতুনকৈ সীমা নিৰ্ধাৰণ কৰা হ'ব অৱশ্যে ইয়াৰ লগত পঞ্চায়তৰ সংখ্যা কম বৃদ্ধি হোৱাৰ কোনো সম্পৰ্ক নাই পঞ্চায়তৰ বৃদ্ধি নহয় সংখ্যা বৃদ্ধি নহয় বা কমিও নাযায় বিধানসভাৰ চলিত শৰৎকালীন অধিৱেশনতে পঞ্চায়তৰ সংশোধনী বিধেয়কখন গৃহীত হোৱাৰ সম্ভাৱনা আছে কিন্তু বিৰোধীসকলে বিভিন্ন প্ৰসংগক লৈ এই বিধেয়কখনৰ বিৰোধিতা কৰিছে লক্ষণীয় হ'ব এই বিধেয়কখন গৃহীত হোৱাৰ পিছত পঞ্চায়ত নিৰ্বাচনত ইয়াক কি ধৰণে ইয়াক প্ৰভাৱ পেলায় ইয়াৰ পৰা পঞ্চায়ত ব্যৱস্থা চৰকাৰে আশা কৰা ধৰণে শক্তিশালী আৰু সুশৃংখল হৈ উঠে নে নুঠে সেয়া হ'ব অতি লক্ষণীয় মই তপন তালুকদাৰ আপোনালোকৰ পৰা বিদায় লৈছোঁ চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ডিজিটেল ইউটিউব আৰু ফেচবুক ধন্যবাদ